দিল্লীত এক দুর্ঘটনাত মৃত্যু হওয়া অসমৰ সিআইএছএফৰ জওয়ান জয়ন্ত দলৈ মৃতদেহ আজি বিয়লি নিজ বাসগৃহলৈ অনা হয়। ইন্দিরা গান্ধী বিমানবন্দৰত কৰ্মৰত জয়ন্ত দলে 2013 চনত সিআইএছএফত যোগদান কৰিছিল। জয়ন্ত দলে ঘৰ বোকাখাটৰ 1 নম্বৰ বালিজান আদৰ্শ মিচিং গাঁৱত শুকুৰবাৰে কৰ্তব্য সম্পাদন কৰি কোৱাৰ্টাৰলৈ আহি থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হৈ মৃত্যু হয় জয়ন্ত দলে। দিল্লীস্থিত সিআইএছএফৰ কাৰ্যালয়ত অন্তিম শ্ৰদ্ধা জনোৱাৰ পাছতে গুৱাহাটী বিমানবন্দৰতো জোৱানজনক জনোৱা হয় অন্তিম শ্ৰদ্ধাঞ্জলি। মন্ত্ৰী তথা অসম গণ পৰিষদৰ সভাপতি অতুল বৰাই অন্তিম শ্ৰদ্ধা জনায় জোৱানজনক। বালিজানৰ নিজ বাসগৃহতো অন্তিম শ্ৰদ্ধা জ্ঞাপন কৰে আত্মীয় স্বজনৰ লগতে অগণন গুণমুগ্ধ হয়। ৰাতি 9টা বজাতে ডিউটিত গৈছিলে। ডিউটিত যাওঁতে কিবা গুৰু এটা ওলালে, গুৰুটো পিছফালে লাগিলে বুলি ক'লে। তাৰপিছত অলপ এইফালে পৰিলে, মানে চেঞ্চিলে খাই পৰি মেলি, তাৰপৰা ষ্টাফৰ মানুহে পাই পেলাই উঠাই মেলি মেডিকেল নিলে। মেডিকেললৈকে আহি বৰ্তমান ঠিকেই আছিলে বোলে। তাৰপিছত মেডিকেল ডক্টৰ ট্ৰিটমেণ্ট চ্ৰিটমেণ্ট কৰ, তাতে হেৰি হৈ গ'ল। সেই জোৱানজনক মই দিল্লীত লগ পাইছিলোঁ, কেইবাবাৰো লগ পাইছোঁ। যেতিয়াই দিল্লী যাওঁ এয়াৰপৰ্টত তেওঁৰ মৃত্যুৰ খবৰ, দুৰ্ঘটনাত পতিত হৈ মৃত্যু হোৱা বুলি, মই মৰ্মাহত হ'লোঁ, অত্যন্ত মৰ্মাহত হৈছোঁ, খুব বেয়া লাগিছে। তেওঁৰ বিদেহী আত্মাৰ সদগতিৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, তেওঁৰ আত্মাই চিৰশান্তি লাভ কৰক।